জয় হিন্দ। তো আপোনালোকৰ যিবিলাক কুৱেশ্যন আছিলে, যে ধৰি লওক ভেকেঞ্চি ওলাবনে নাই, ভেকেঞ্চি আহিছেনে নাই, কিবা ভেকেঞ্চি আছে নেকি, তো আপোনালোকৰ সম্পূৰ্ণ ভেকেঞ্চিৰ কথা কৈ দিয়া যাব। আপোনালোকে ভিডিঅ'টো চাই থাকক, থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেড দুয়োটা আপোনালোকে ভেকেঞ্চি দেখিবলৈ পাব এই ভিডিঅ'টোত। চিলেকশ্যন প্ৰচেছ, পদ কিমান আছে সম্পূৰ্ণ গম পাব। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। লেট ষ্টাৰ্ট। জয় হিন্দ, জয় ভাৰত। ছাৰ, সূৰ্য 2.0 চেনেলত সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো আজি কি বিষয় লৈ কথা পাতিম, ফাইট থাম্বেল চাই গমেই পাইছে। সকলোৱে ভাবি আছিলে যে কনষ্টেবলৰ পষ্ট ওলাবনে নাই, আৰু মানে ফৰগেট বা তেনেকুৱা কুক বাৰ তেনেকুৱা পষ্ট ওলাবনে নাই। তেনেহ'লে আপোনালোকে ঠিক ভিডিঅ'ত আপোনালোকে ক্লিক কৰিছে, আপোনালোকে গম পাব। আৰু 2023তে আপোনালোকৰ পষ্ট আহি আছে। আপোনালোকে আপোনালোকৰ যিটো এক্সাম শ্বিডিউল আপোনালোকক দিয়া গৈছে, মই কি বিষয় লৈ আলোচনা কৰিম আপোনালোকে গম পাইছে অলৰেডি। যিটো আমাৰ দিল্লী পুলিচ হয়, দিল্লী পুলিচটো অল ইণ্ডিয়া ভিত্তিক ভেকেঞ্চিটো লোৱা হয়, মানে যিকোনো ষ্টেটৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু তাত আপোনালোকৰ দিল্লী পুলিচ বুলি ক'লে যে দিল্লীত যায় এক্সাম দিব লাগিব বা তেনেকুৱা নাই, যি গতিকে SSC-ৰ আণ্ডাৰত হয়। SSC-ৰ আণ্ডাৰত হ'লে আপোনালোকৰ SSC-ৰ চেণ্টাৰ য'ত য'ত থাকে, মানে আপোনালোকে গুৱাহাটীত বা ধৰি লওক আপোনালোকৰ অল অসমৰ যিবিলাক ডাঙৰ ডাঙৰ চহৰত মানে এক্সাম চেণ্টাৰবিলাক আছে, যেনেকুৱা গুৱাহাটীত বা ডিব্ৰুগড় বা ধৰি লওক শিলচৰত, তেনেকুৱা আপোনালোকে ডাঙৰ ডাঙৰ চহৰবিলাকত আপোনালোকে SSC-GD-ৰ এক্সাম দিছে। আৰু ঠিক তেনেকুৱা হিচাপত আপোনালোকে য'ত য'ত SSC-GD-ৰ এক্সাম দিছে, তাত তাতে আপোনালোকে SSC-GD-ৰ এক্সাম দিয়া ঠাইতে আপোনালোকে আপোনাৰ দিল্লী পুলিচৰ যিটো পষ্ট আহিছে তাৰো এক্সাম দিব পাব। গতিকে আপোনালোকে এতিয়া মাত্ৰ পঢ়া টাইম, আৰু যি গতিকে প্ৰথমতে আপোনালোকৰ এক্সাম হ'ব। আৰু মই কৈ দিছোঁ, দুটা বিভাগত আপোনালোকৰ পষ্টত আপোনালোকৰ ভেকেঞ্চি দেখিবলৈ পাব। এটা হৈছে আপোনালোকৰ কনষ্টেবল, আৰু এটা আপোনালোকৰ যিটো চিভিলিয়ান বুলি কয় MTS। MTSটো একচুৱেলি তাৰ ফুল ফৰ্ম হ'ল মাল্টিটাস্কিং ষ্টাফ, যিটো আপোনালোকৰ তাত বহুত মানে ফৰগেট চিষ্টেমত আমাৰ যিবিলাক আসাম পুলিচত লৈছিলে, মানে কুক, বাৰ্বাৰ, প্লাম্বাৰ, ধুবি, তো তেনেকুৱা হিচাপত আপোনালোকৰ তাতো পষ্ট বহুতেই পষ্ট আছে। আৰু চেলাৰিও আপোনালোকে আজি পাই যাব, আপোনালোকে মানে এৰাউণ্ড 30,000-ৰ ভিতৰতে পাব। তো আপোনালোকে ভাবিব নালাগে যে ধৰি লওক মাল্টিটাস্কিঙত নপঠাওক কিবা কিবি। তো যিমানে পষ্ট হয় আপোনালোকে, যিমানে পষ্ট নাথাকক, যি গতিকে আপোনালোকক এটা লাগে, তো আপোনালোকে পঠাওক। আৰু দিল্লী পুলিচৰ চাকৰি হয়, কি কৰক পঠাওক, তাতে মাল্টিটাস্কিঙে হওক, কথা নাই। তো আপোনালোকে এটা কাম কৰিব, আপোনালোকে এতিয়া মাত্ৰ পঢ়াটোত খুব জোৰ দিয়ক, পঢ়াটো আপোনালোকে ভালদৰে কৰি থাকক। পঢ়াটোত যেতিয়া আপোনালোকৰ যি গতিকে SSC-ৰ আণ্ডাৰত হ'ব এক্সাম, গতিকে আপোনালোকৰ নিগেটিভ মাৰ্কিং থাকিব। নিগেটিভ মাৰ্কিং থাকিলে আপোনালোকে গমেই পায় 4টা ভুল যালে আপোনালোকৰ এটা শুদ্ধ উত্তৰো মানে গুচি যায়। ঠিক তেনেকুৱা হিচাপত আপোনালোকে এক্সামটো ভালদৰে দিব। এক্সামৰ পিছত যিখিনি চিলেকশ্যন প্ৰচেছ থাকে, যেতিয়া সম্পূৰ্ণ শ্বেডিউল আহি যাব, মই আপোনালোকক কৈ দিম। আৰু আপোনালোকে জানে যে আপোনালোকৰ যিটো এক্সামৰ শ্বেডিউল আছে, আপোনালোকে এক্সাম কেতিয়া হ'ব অলৰেডি মেনশ্যন কৰি দিয়া আছে। আৰু বৰ্তমান আহি গৈছে নটিচ, আপোনালোকৰ 14 নৱেম্বৰৰ পৰা 5 ডিচেম্বৰলৈকে আপোনালোকৰ যিটো কনষ্টেবলৰ ভেকেঞ্চি হয় তাত আপোনালোকে এক্সাম দিব পাব। আৰু নেক্সট আপোনালোকৰ চিভিলিয়ান যিটো MTS লিখা আছে, সেইটোত আপোনালোকৰ আহিব আপোনালোকৰ 6 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হৈ যাব। আৰু আপোনালোকে গতিকে আপোনালোকে এক্সামৰ প্ৰিপাৰেশ্যনটো এতিয়াৰ পৰা খুব ভালদৰে কৰক। নেক্সট তাৰপিছত যিখিনি লেভেল থাকে চিলেকশ্যন প্ৰচেছ বা ধৰি লওক এক্সামৰ পেটাৰ্ণ সম্পূৰ্ণ আপোনালোকক কৈ দিয়া যাব, এটা এটা পইণ্ট ধৰি কৈ দিয়া যাব। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, আৰু ইনফৰ্মেশ্যনটো আপোনালোকৰ কেনেকুৱা লাগিল আপোনালোকে জনাব। আৰু নেক্সট যেতিয়াই যি ভেকেঞ্চি হ'লে আপোনালোকক কৈ দিয়া যাব, আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো এইখিনি ক'ব লগা আছিল। বাইৰ ভিডিঅ'টো যদি ভাল লাগিছে, লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। জয় হিন্দ, জয় ভাৰত, জয় অসম।